গীত পর্ব দশ পর্ প্রার্থনা হে সদা প্রভু তুম্ভে কী দূরের ঠিয়া হোছ সঙ্কট সময় তুমে কী আপনাকে লুচাউছ দুষ্টর গর্ভের দরিদ্র তপ্ত ভাবে তাড়িত হুয়ে সে আপনা মান কল্পিত কৌশলের ধরা পড়ন্তু କାରଣ ଦୁଷ୍ଟ ଆପଣା ମନବାଞ୍ଛା ବିଷୟରେ ଦର୍ପ କରେ ଆଉ ଲଭି ସଦାପ୍ରଭୁଙ୍କୁ ତ୍ୟାଗ କରେ ମଧ୍ୟ ତାହାଙ୍କୁ ଅବଜ୍ଞା କରେ ସେ ତାହା ଅନୁସନ୍ଧାନ କରିବେ ନାହିଁ ବୋଲି ଦୁଷ୍ଟ ଆପଣା ମୁଖର ଅହଙ୍କାରରେ କହେ ପରମେଶ୍ୱର ନାହାନ୍ତି ଏହା ତାହାର ସକଳ ଚିନ୍ତାର ସାର তাৰ সমস্ত গতি স্বদা দৃঢ় তুমাৰ শাসন তাৰ দৃষ্টিৰু অতি ওৰ্ধৱৰ্তী সি আপোনাৰ সমস্ত বিপক্ষ প্ৰত্যেক ফুৎকাৰ কয় সি আপোনাৰ মনে মনে কহে মু ঘুঞ্চ যিবি নাই পুৰুষানুক্ৰমে মই বিপদগ্ৰস্ত নহয়ি তাৰ মুখ অভিশাপ ও ছলনা উপদ্ৰৱৰে পৰিপূৰ্ণ তাৰ জীভাত অনিষ্ট ও অধৰ্ম গ্ৰামৰ গুপ্ত বসে সেই আৱত স্থানৰে নিৰ্দেশকু হত্যা কৰে অসহায় লোকৰ প্ৰতিকূলৰে তাৰ চক্ষু গোপনৰে থাকে যে গভৰৰে সেপৰি আৱত স্থানৰে ছকি বসে সেই দৰিদ্ৰকু ধৰিব ধৰি আপোনাৰ জালৰে টানে সেইকি বসে সেই নৈ পঢ়ে ତେଣୁ ଅସହାୟ ଲୋକେ ତାହାର ବଳିଷ୍ଠମାନଙ୍କ ଦ୍ୱାରା ପତିତ ହୁଅନ୍ତି से आपना मने, मने कहे, कहेमेश्वर पासरी जाइअन् सेपना मुख लुचासे के देखिना सदाप्रभु उठ हे परमेश्वर आपना हस्त उठाओ दुःखी म पासर नै दुष्टल काहीँकरमेश्वरको अवज्ञा करे तुमे अनुसन्धान सेपना मन मन कहे तुमे ता देखिअ कारण तुमे हस्तक्षेप गर्ने उपद्रव द्वेष प्रति दृष्टिको छ অসহায় লোক আপনাকে তুমার সমর্পণ করে তুমি পিতৃহীন সহায় হয়ে তুমি দুষ্টর বাহু ভাঙ্গি দিও আন্দ লোকর কোণী দুষ্টতা পর্যন্ত। তাহ অনুসন্ধান কৰ সদা প্ৰভু অনন্তকা ৰাজা অটন্ত অন্য়ে মানে তাহৰু লুপ্ত হৈ অতি হে সদা প্ৰভু তুমি নম্ৰ লোকৰ বাঞ্চা শুনি অছ তুমে সন্তকৰণ প্ৰস্তুত কৰিব তুমি শুণা পাই আপোনাৰ কৰ্ণ ডেৰব পিতৃহীন ও উপদ্ৰৱগ্ৰস্ত লোকৰ বিচাৰ কৰিব তাৰমানে বৃত্তিকাজাত মনুষ্য আ ভয়ৰ হৈ পাৰিব নাহি আমি